এক ব্যতিক্রমী রূপত আরক্ষী সঞ্চালক প্রধান খাকি পোশাক নহয় ঢুলিয়ার হাজত কান্ধত ঢুল লৈ সেউতিয়াত ব্যস্ত ডিজিপি মুকেশ সাহায় উজনিৰ পৰা নামনি লৈ ৰঙালীৰ আনন্দত মতলীয়া সকলো এনে বতৰত ডিজিপি ছাৰেনো বিহু নমৰাকৈ থাকে কেনেকৈ দুদিনীয়া কার্যসূচীরে গুৱাহাটীত অনুষ্ঠিত হৈছে অসম আৰক্ষীৰ বহাগী উৎসৱ 2018 পতাকা উত্তোলনেৰে অনুষ্ঠান মুকলি করলে আৰক্ষী সঞ্চালক প্রধান মুকেশ সাহায় নিজৰ ফালৰ পৰা অসম পুলিচৰ ফালৰ পৰা আপোনালোকৰ আৰু আপোনাক লৈতে সমস্ত ৰাইজৰ বিহু শুভেচ্ছা আৰু নমস্কাৰ জনাইছোঁ এইটো ধুতি পিন্ধাটো অলপ হাঁহে ল'বলগীয়া হৈছে মাই কালচাৰ মাই ৰিলিজন ইজ দি কালচাৰ এণ্ড ৰিলিজন অফ মাই অফিচাৰ্ছ মেন এণ্ড উইমেন মাই অৰগেনাইজেশ্যন এণ্ড মাই গ্ৰুপছ চ' আই মাষ্ট লুক লাইক আই মাষ্ট বি উইথ দেম বছৰৰ দৰে এইবেলিও আয়োজন কৰা বহাগী উৎসৱত গীত পৰিৱেশন কৰিব কেইবাগৰাকীও জনপ্ৰিয় কণ্ঠশিল্পীয়ে